এতিয়া হঠাতে বিজেপিয়ে কৈ দিলে যেতিয়া ক্ষমতা পূৰা শক্তিশালী হৈ আছে তেওঁলোকে তেতিয়া বিজেপিয়ে কৈ দিলে যে নাই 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 আমি পঞ্চায়ত নিৰ্বাচন অসম গণ পৰিষদৰ লগত নেখেলোঁ মানে বিজেপিয়ে আচলতে ইউ পি পি এল আৰু অসম গণ পৰিষদ দুয়োটাকে লাঠ মাৰিলে আৰু সদায় ডাঙৰ পাৰ্টিবিলাকৰ এইটোৱে স্বভাৱ যেতিয়া যি সময়ত প্ৰয়োজন সেই সময়ত খটুৱায় আৰু যি সময়ত তেওঁলোকৰ অৱস্থা ভাল হৈ যায় বা যি সময়ত তেওঁলোকে ক্ষমতাত থাকে সেই সময়ত লাঠ মাৰি দিয়ে এতিয়া আচৰিত কথা যে একেটা সময়তে ইউ পি পি এল আৰু বিজেপিয়ে একেটা সময়তে আপোনালোকৰ বি টি চি প্ৰশাসনটো চলাই আছে এতিয়া যেতিয়া ইলেকশ্যন আহিলে হঠাতে কৈ দিলে যে আমি ইউ পি পি এলৰ লগত ইলেকশ্যন নেখেলোঁ কেলে গোটেই বি টি এ ডি এলেকাত ইউ পি পি এলক খেদি লৈ তাত বিজেপিৰ মানে সংগঠন কৰিব লাগে এইটোৱে হ'ল বিজেপি দলৰ নীতি এইটোৱে হ'ল তেওঁলোকৰ মিত্ৰতাৰ ধৰ্মৰ প্ৰতি থকা তেওঁলোকৰ অশ্ৰদ্ধা আনহাতে অসম গণ পৰিষদক কৈ দিলে ইতিমধ্যে যে অসম গণ পৰিষদৰ লগত তেওঁলোকে পঞ্চায়ত নিৰ্বাচন একেলগতে বেচেৰাহঁতে ইমানকে চাওকচোন গোটেই অসম গণ পৰিষদটো জন্ম হৈছিলে বিদেশী খেদিবৰ কাৰণে অসম গণ পৰিষদে বিজেপিৰ লগত থাকিবৰ কাৰণে বেচেৰাহঁতে আনকি কাকো সমৰ্থন কৰি দিলে কাৰ পক্ষত বিদেশী আনিব লাগে বুলি যিখন আইন সেই আইনখনৰ পক্ষত আনকি ভোট দি দিলে বেচেৰাহঁতে গোটেই নিজৰ আদৰ্শ নিজৰ আঞ্চলিকতাবাদ নিজৰ জাতীয়তাবাদ অতুল কৰা কেশৱ মহন্ত সকলোৱে পৰিত্যাগ কৰিলে পত্যাগ কৰি দিয়াৰ পাছত এতিয়া হঠাতে কৈ দিলে এতিয়া হঠাতে বিজেপিয়ে কৈ দিলে যেতিয়া ক্ষমতা পূৰা শক্তিশালী হৈ আছে তেওঁলোকে তেতিয়া বিজেপিয়ে কৈ দিলে যে নাই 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 আমি পঞ্চায়ত নিৰ্বাচন অসম গণ পৰিষদৰ লগত নেকি গতিকে অসম গণ পৰিষদ আৰু ইউ পি পি এল দুয়োটা দলকে এনেকৈ লাট মাৰিছে বিজেপিয়ে আৰু সেই লাট মৰাৰ কাৰণে লাট মৰাৰ পাছতো কিন্তু অতুল বৰাই একো ক'ব নোৱাৰে প্ৰমোদ বড়োৱে একো ক'ব নোৱাৰে বৰং মই আপোনালোকক কৈছো যে যেতিয়া লাথটো খাই আছে নহয় লাথটো খাই হৈ থাকোতে অতুল বৰে ভাবি আছে যে বৰ ধুনীয়া লাঠ দিছে দেই মোক আৰু এটা লাথ দিয়ালে ভাল আছিলে এনেকুৱা ধৰণৰ হৈ আছে পৰিস্থিতি এতিয়া হঠাতে বিজেপিয়ে কৈ দিলে যেতিয়া ক্ষমতা পূৰা শক্তিশালী হৈ আছে তেওঁলোকে তেতিয়া বিজেপিয়ে কৈ দিলে যে নাই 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 আমি পঞ্চায়ত নিৰ্বাচন অসম গণ পৰিষদৰ লগত নেকি মানে বিজেপিয়ে আচলতে ইউ পি পি এল আৰু অসম গণ পৰিষদ দুয়োটাকে লাথ মাৰিলে আৰু সদায় ডাঙৰ পাৰ্টিবিলাকৰ এইটোৱে স্বভাৱ যেতিয়া যি সময়ত প্ৰয়োজন সেই সময়ত খটুৱাই আৰু যি সময়ত তেওঁলোকৰ অৱস্থা ভাল হৈ যায় বা যি সময়ত তেওঁলোকে ক্ষমতাত থাকে সেই সময়ত লাট মাৰি দিয়ে এতিয়া আচৰিত কথা যে একেটা সময়তে ইউ পি পি এল আৰু বিজেপিয়ে একেটা সময়তে আপোনালোকৰ বি টি চি প্ৰশাসনটো চলাই আছে এতিয়া যেতিয়া ইলেকশ্যন আহিলে হঠাতে কৈ দিলে যে আমি ইউ পি পি এলৰ লগত ইলেকশ্যন নেখেলোঁ কেলে গোটেই বি টি এ ডি এলেকাত ইউ পি পি এলক খেদি লৈ তাত বিজেপিৰ মানে সংগঠন কৰিব লাগে এইটোৱে হ'ল বিজেপি দলৰ নীতি এইটোৱে হ'ল তেওঁলোকৰ মিত্ৰতাৰ ধৰ্মৰ প্ৰতি থকা তেওঁলোকৰ অশ্ৰদ্ধা আনহাতে অসম গণ পৰিষদক কৈ দিলে ইতিমধ্যে যে অসম গণ পৰিষদৰ লগত তেওঁলোকে পঞ্চায়ত নিৰ্বাচন একেলগতে বেচেৰাহঁতে ইমানকৈ চাওকচোন গোটেই অসম গণ পৰিষদটো জন্ম হৈছিলে বিদেশী খেদিবৰ কাৰণে অসম গণ পৰিষদে বিজেপিৰ লগত থাকিবৰ কাৰণে বেচেৰাহঁতে আনকি কাকো সমৰ্থন কৰি দিলে কাৰ পক্ষত বিদেশী আনিব লাগে বুলি যিখন আইন সেই আইনখনৰ পক্ষত আনকি ভোট দি দিলে বেচেৰাহঁতে গোটেই নিজৰ আদৰ্শ নিজৰ আঞ্চলিকতাবাদ নিজৰ জাতীয়তাবাদ অতুল কৰা কেশৱ মহন্ত সকলোৱে পৰিত্যাগ কৰিলে পৰিত্যাগ কৰি দিয়াৰ পাছত এতিয়া হঠাতে কৈ দিলে এতিয়া হঠাতে বিজেপিয়ে কৈ দিলে যেতিয়া ক্ষমতা পূৰা শক্তিশালী হৈ আছে তেওঁলোকে তেতিয়া বিজেপিয়ে কৈ দিলে যে নাই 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 আমি পঞ্চায়ত নিৰ্বাচন অসম গণ পৰিষদৰ লগত নেখেলো গতিকে অসম গণ পৰিষদ আৰু ইউ পি পি এল দুয়োটা দলকে এনেকৈ লাঠ মাৰিছে বিজেপিয়ে আৰু সেই লাঠ মৰাৰ কাৰণে লাঠ মৰাৰ পাছতো কিন্তু অতুল বৰাই একো ক'ব নোৱাৰে প্ৰমোদ বৰুৱে একো ক'ব নোৱাৰে বৰং মই আপোনালোকক কৈছোঁ যে যেতিয়া লাথটো খাই আছে নহয় লাথটো খাই হৈ থাকোঁতে অতুল বৰাই ভাবি আছে যে বৰ ধুনীয়া লাথ দিছে দেই মোক আৰু এটা লাড দিয়ালে ভাল আছিল এনেকুৱা ধৰণৰ হৈ আছে পৰিস্থিতি